ভাইডেৰ ষ্টুডেণ্টছ ৱেলকাম টু ছাইন্সগুৰু আছা মই চাইকুল ছাৰ সকলোকে ইংলিছ স্পিকিং ট্ৰিকৰ থাৰ্ড ক্লাছলৈ স্বাগতম জনাইছোঁ আজি আমি এ এম ইছ আৰ ব্যৱহাৰ কৰি বিভিন্ন চেণ্টেঞ্চ আমি বনাবলৈ শিকিম আৰু এই ভিডিঅ'টোত তোমালোকে এম ইজ আৰ ব্যৱহাৰ কৰি বিভিন্ন চেণ্টেঞ্চ তোমালোকে বনাবলৈ শিকিবা আৰু মুখত যদি তোমাৰ ইংৰাজী এতিয়াও অহা নাই তেনেহ'লে এই চেণ্টেন্সবোৰে তোমালোক তোমাক হেল্প কৰিব আৰু এই চেণ্টেঞ্চবোৰ তোমালোকে বেচিকেলি প্ৰেক্টিচ কৰিব লাগিব আৰু যদি তুমি মোৰ আগৰ ক্লাছ দুটা চোৱা নাই ডিছক্ৰিপশ্যনত ভিডিঅ' লিংক দি আছে নাইবা এই আই বুটমত ক্লিক কৰিও তুমি চাব পাৰিবা এই ক্লাছ ওৱান আৰু ক্লাছ টু ভিডিঅ'টো চাই ল'বা ঠিক আছে তাৰপিছত এই ক্লাছ থ্ৰি ভিডিঅ'টো চাবা অ'কে পোনপ্ৰথমে চোৱা এম এম ইজ আৰ ব্যৱহাৰ কৰি যেনেকৈ মই আই এম ইউ আৰ হি শ্বিজ এনেকৈ কি অৱস্থাত আছোঁ যেনেকৈ আই এম হেপি আই এম বিজি আই এম টল আই এম শ্বৰ্ট আই এম ক্লি ক্লেভাৰ আই এম আই এম হেল্ডি আই এম অলদি আই আই এম ফাইন আই এম ইল এনেকুৱা ধৰণৰ বিভিন্ন চেণ্টেঞ্চ ব্যৱহাৰ কৰিব পাৰোঁ যেনেকৈ মই অসুস্থ আই এম ইল ঠিক আছে ছ' মই ভাল আই এম ফাইন আই এম হেল্থি ৱেল্থি চ' মই বিজি আছোঁ আই এম বিজি এনেকুৱা ধৰণৰ চেণ্টেঞ্চ আমি ব্যৱহাৰ কৰোঁ এইবোৰ মই কি লিখি দিছোঁ অভ্যাসৰ কাৰণে এইটো মই প্ৰে প্ৰেক্টিছ কৰাৰ কাৰণে এইবিলাক মই লিখি দিছোঁ যেনেকৈ ইউ আৰ ডি যদি তুমি কোৱা যে ইউ আৰ হেপ্পী ইউ আৰ বিজি ইউ আৰ টল ইউ আৰ শ্বৰ্ট ইউ আৰ ক্লেভাৰ ইউ আৰ হেল্থি ইউ আৰ ৱেল্ডি ইউ আৰ ফাইন ইউ আৰ ইল চ' এনেকুৱা ধৰণৰ চেণ্টেঞ্চবোৰ আহিব যেনে হিজ আৰু শ্বিজ দি যদি হয় তেনেকৈ হিজ হেপী হিজ বিজি হিজ টল হিজ শ্বৰ্ট হিজ ক্লেভাৰ হিজ হেল্থি হিজ ৱেল্থি হিজ ফাইন হিজ ইল এনেকুৱা ধৰণৰ প্ৰেক্টিচ কৰিব লাগিব শ্বি দিছেম তেনেকৈ এনেদৰে চেণ্টেঞ্চবোৰ বনাব লাগিব একেই কিন্তু কথাটো এইটো কি অকল এতিয়া এছ আৰ টি বি নহয় এতিয়া এতিয়া তোমালোকে নিগেটিভ বনাবলৈ শিকিছা মই ইয়াৰ আগৰ ক্লাছত কৈছোঁ যে এম ইজ আৰ যদি আমি আগত ব্যৱহাৰ কৰোঁ প্ৰশ্ন হৈ যায় আৰু সেই প্ৰশ্নৰ উত্তৰ দিয়া আকৌ শিকিব লাগিব আৰু উত্তৰৰ ক্ষেত্ৰত যাতে ইংৰাজীত তোমালোকে কোৱা তাৰে এইটো প্ৰেক্টিচ কৰিব লাগিব কুৱেশ্বিনৰ আনচাৰ তেনেকুৱা যদি এই যদি আৰটো আমি আগত আনো চ' আৰ ইউ হেপী বোলে য়েছ আই এম হেপী চ' আৰ ইউ বিজি য় য়েছ আই এম বিজি চ' এনে এনেকুৱা ধৰণৰ উত্তৰ আহিব ঠিক আছে চ' আৰ ইউ ফাইন য়েছ আই এম ফাইন চ' আৰ ইউ উইল ন' আই এম নট উইল আই এম ফাইন চ' এনেকুৱা ধৰণৰ বিভিন্ন ইয়াতে কুৱেশ্যন আনচাৰ হ'ব পাৰে এই গোটেইখিনি তোমালোকে প্ৰেক্টিচ কৰিবা ঠিক আছে তাৰপিছত এতিয়া স্থানৰ কথা আহোঁ কিছুমান সৰু যিবিলাক ঠাই আছে বা কাৰ্যালয় আছে ইহঁতৰ আগত এড ব্যৱহাৰ হয় যেনেকৈ মই বাজবাৰীত আছোঁ ছ' আই এম এট বাজবাৰী চ' আই এম এট সোণাহাট আই এম এট ধুবুৰী আই এম এট কোকৰাঝাৰ আই এম এট শিৱসাগৰ আই এম এট চৰাইদেউ আই এম এট যোৰহাট আই এম এট এই চ' এইবিলাক কিছুমান ক্ষেত্ৰত কিন্তু সকলো ক্ষেত্ৰত এড ব্যৱহাৰ নহয় সেইকাৰণে যিবিলাক ডাঙৰ ঠাই আছে এইবিলাকৰ ক্ষেত্ৰত যেনেকৈ ইন ব্যৱহাৰ হয় যেনেকৈ আই এম ইন গুৱাহাটী আই এম ইন হায়দৰাবাদ আই এম ইন দেলহি আই এম ইন মুম্বাই আই এম ইন চেন্নাই আই এম ইন কলকাতা চ' ইন ব্যৱহাৰ হয় ডাঙৰ ঠাই সৰু ঠাই হ'লে যদি কাৰ্যালয়ে হোম হয় যে আই এম আই এম এট হোম চ' আই এম এট ৰেলৱে ষ্টেশ্যন আই এম এট পলি পুলিচ ষ্টেশ্যন আই এম এট পোষ্ট অফিচ আই এম এট বেংক চ' আই এম এট বাছবেডী হাই স্কুল চ' মোৰ নিজৰ হাইস্কুল ঠিক আছে চ' আই এম এট কলেজ আই এম এট ইউনিভাৰ্চিটি চ' এনেকুৱা ধৰণৰ কাৰ্যালয় হ'লে এড হ'ব বা সৰু ঠাই হ'লে এড হ'ব ঠিক আছে ডিষ্ট্ৰিক্টৰ ক্ষেত্ৰত তোমালোকে ইনো ব্যৱহাৰ কৰিব পাৰা অসুবিধা নাই কিন্তু যিবিলাক ডাঙৰ ঠাই আছে নগৰ চহৰ এইবিলাকৰ আগত কিন্তু ইন ব্যৱহাৰ হয় অ'কে ছ' এইখিনি স্পিকিঙত একো প্ৰব্লেম নাই তুমি যেনেকৈ ক'বা এনেকৈ মানুহবিলাকে বুজি পালে হ'ল কমিউনিকেট কৰিব পৰা হ'লে হ'ল অ'কে এইটো একেবাৰে বেচিক ইংলি ইংৰাজীৰ কাৰণে মই এইবিলাক ক্লাছবিলাক দি আছোঁ যাতে তোমালোকে প্ৰেক্টিছ কৰা আৰু যাতে পৰৱৰ্তী সময়ত যাতে তোমালোকে পাৰফেক্ট পাৰফেক্টলি যাতে ইংৰাজী ক'ব পৰা ক'ব পৰা অ'কে এতিয়া চোৱা কিছু সাপোজ ইংরাজীত ভাল অসমিয়াত ভাল এতিয়া গণিতত ভাল বিজ্ঞানত ভাল ডান্সিংত ভাল তারপর হাতুরাত ভাল ঠিক আছে ক্রিকেট খেলাত ভাল ফুটবল খেলাত ভাল খোঁজ ভাল ঠিক আছে ডিসিশন মেকিংত ভাল স্টোরি টেলিঙত ভাল এনেকা ধরনের সেন্টেন্স আমি কেনকে কম সাপোজ মানে ইংরাজিত ভাল আই এম গুড এট ইংলিশ ওকে আই এম গুড এট ম্যাথস আই এম গুড এট চাইন্স আই এম গুড এট চুইমিং আই এম গুড এট কুকিং আই এম গুড এট ছিংগিং আই এম গুড এট প্লেয়িং ক্ৰিকেট ইয়াতে তোমালোকে বেলেগ গেমো দি আই এম প্লেয়িং আই আই এম গুড এট প্লেয়িং বেডমিণ্টন ঠিক আছে তুমি যিটো খেল ভাল পোৱা এইটো তুমি ক'বা ঠিক আছে আই এম গুড এট প্লেইয়িং ফুটবল হ'ব পাৰে তাৰপিছত আই এম গুড এট ৱাকিং আই এম গুড এট ডান্সিং আই এম গুড এট টেলিং ষ্ট'ৰিজ আই এম গুড এট মেকিং ডিচিশ্যন চ' এনেকুৱা ধৰণৰ এনেকুৱা এইবিলাক তুমি যিবিলাক আছে কোনটু ভাল সেইট তুমি প্রকাশ করারপিছত যদি বেয়া হওয়া যে আই এম গুড এট ইংলিশ বাট আই এম গুড আই এম ব্যাড এট ম্যাথমেটিক্স ঠিক আছে মানে ইংৰাজীত ভাল কিন্তু মানে ম্যাথসত বেয়া সো এনেকুৱা ধরনের অর্থ কি আমি ব্যাড এট সো একে ব্যবহার করি কুইক কুইকের ক্ষেত্রে দ্রুত সে মানে গণিতত মানে দ্রুত সো আই এম কুইক এট ম্যাথমেটিক্স সো আই এম কুইক এট ডান্সিং সো ডান্সিংত মানে দ্রুত ঠিক আছে শ্লোর ক্ষেত্রে যে মানে শ্লো ঠিক আছে ধীর কি সো আই এম শ্লো এট সুইমিং ঠিক আছে আই এম শ্লো এট সিঙ্গিং সো এ ধরনের বিভিন্ন তোমার দক্ষতা প্রকাশ করবো গুড এট ব্যাট এট কুইক এট শ্লো এট এইবিল ক্ষেত্রে এইবল স্টোরি টেলিং এইবিল তোমালকে প্র্যাকটিস করবা ঠিক আছে সাপোজ এইটুকু খালি আই এম দি নয় ইউ আর দি হব পারা যে ইউ আর গুড এট মেকিং ডিসিশন ঠিক আছে তুমি সিদ্ধান্ত লওয় ভাল সো এইটুকু প্রশ্ন আকৌ করবা ঠিক আছে আর ইউ গুড এট মেকিং ডিসিশন ইয়েস আই এম গুড এট মেকিং ডিসিশন আই এম ইল্ডার ইন মাই ফ্যামিলি সামটাইমস আই হ্যাভ টু টেক ডিসিশনস ওকে সো এনেদরে সেন্টেন্সের অল্প এক্সটেনশন করা কোশ্চিন করা আক উত্তর করবা মানে কি ইজ আর ইউ আর ইউ গুড এট ডান্সিং প্লে ইয়েস আই এম গুড এট ডান্সিং সো আই ডান্স সো মেনি অকেজন এট মাই হোম ইভেন এট স্কুল চ' এট মাই হোম এইটো ঘৰত নাইবা স্কুলত বহুতো সময়ত ডান্স কৰিছোঁ চ' এনেকুৱা ধৰণৰ চেণ্টেঞ্চ তুমি ব্যৱহাৰ কৰিবা যে বোলে আৰ ইউ গুড এট ছিংগিং বোলে ন' আই এম নট গুড এট ছিংগিং বাট আই এম গুড এট ডান্সিং চ' এনেকুৱা ধৰণৰ এক্সটেনশ্যন তোমালোকে ইউজ কৰিবা চ' বেচিকেলি মই এই ক্লাছটো দিয়াৰ উদ্দেশ্য এইটোৱে তোমালোকে মোৰ এণ্ড মোৰ প্ৰেক্টিচ কৰিবা ঠিক আছে কারণ তুমি মুখে কব লাগিব তুমি এতিয়া মোবাইলটো তুমি এতিয়া পাউস মারি রাখি দিও রাখি এইবিল সেন্টেন্স আছে সেন্টেসবাক আই এম দি বা ইউ আর হি ইজ দি এবাৰ কবা এই এবার কবা এই এবার কবা কই নিজে নিজে অল্প প্র্যাকটিস আৰু আর নিজে কোশ্চিন করবা আপনি নিজে উত্তর দিবা আকৌ উত্তর দিয়ার ক্ষেত্রে তুমি যেন পারা অল্প কবা ঠিক আছে দুই তিনটা চারিটা সেন্টেন্স যাতে হয় তে অল্প এক্সটেনশন করি তুমি উত্তৰ দিবলৈ চেষ্টা কৰিবা ঠিক আছে চ' এনেকৈ মই ভাবিছোঁ তোমালোকে অলপ প্ৰেক্টিচ কৰা তেনেহ'লে ইংৰাজী মুখত তোমালোকৰ আহি যাব আৰু সেই প্ৰেক্টিছৰ কাৰণে এই ক্লাছবিলাক মই দি আছোঁ ঠিক আছে যদি ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে তোমাৰ সকলোৰে লগত শ্বেয়াৰ কৰিবা আৰু থামছ আপ এটা মাৰি দিবা থেংক ইউ আজিৰ ভিডিঅ'টোতে এইখিনিয়ে থেংক ইউ ভেৰি মাছ